आज आपल देखाम एट भांगी थका घर दृश्य। यह दृश्य तो सी नाभवे यू पुतला घर जी घर मरियनी समष्टिर विधायक रूपज्योति कुर्मी खेली आसे। घर तो आसे मरियनीत जी पकी घर बेरबूर ठेली दिले एक फालर परा पड़ी गई आसे। এই ঘৰটো হৈছে মৰিয়নি অঞ্চলৰ নিৰ্মিত হৈ থকা এটা হস্পিটেলৰ দৃশ্য। চৰকাৰে ঠিকাদাৰৰ বিৰুদ্ধে ব্যৱস্থা লবলৈ সক্ষম হ'বনে? এয়াই নেকি জনসাধাৰণৰ প্ৰতি বিজেপি চৰকাৰৰ পৰিৱৰ্তন? তাকে লৈ একাংশই প্ৰশ্ন উত্থাপন কৰিছে। আর নির্মাণ কার্য চলি থাকতে আমি ইয়াত সিমেন্টর ইটার যিখিনি বেয়া বস্তু লগাইছিলে সেই বেয়া বস্তু লগাত আমি প্রতিবাদ করেছিলাম। আর সেই অনুযায়ী আমি অসম চানিগড় কৃতিপক্ষ চেয়ারম্যান অমিয় কুমার বরা লগতে বিধায়ক রূপজ্যোতি কুর্মীকে মাতিছিলাম। আমি এই বিষয়তে জানাইছিলাম। পিছে আমি তেখেতে অমিয় কুমার বরা কৈছিলে যে নহয় কাম ভালকে হব আপনাদের করবলে দিয়া। পিছে আমি দেখি পালো আজি প্রায় 8 মাসদিন ধরে যে নির্মাণ কার্য কাম হয়েছিল সেই কাম গোটেখিনি বেয়া ওয়াল বেকা হয়ে গেছে, ফাট মেরিছে, এনেকা লড়িছে, ভাঙি পড়ি গেছে। গতি আমি সরকার অনুরোধ করছো যে যেতালে ইয়াত এটিসি কর্তৃপক্ষ আই পিনে আমাক এটি ভাল উচিত সিদ্ধান্ত নলয় মেডিকেল বিষয়ে বা সরকারে ইয়াত কোনো পদক্ষেপ নলয় তেতালে আমি কাম ইয়াত স্থগিত রাখিম। ডাংজান বাগানৰ হস্পিটাল আজিৰ পৰা 8 মাহমান আগতে 1,30,00,000 টকা বৰ্তমান চৰকাৰখনে দিছিল। ইয়াৰ কাৰণে চৰকাৰখনক ধন্যবাদ জনাইছোঁ। বহু কাম অসম চাহ নিগমত কৰিব লগা আছিল। পূৰ্ব কংগ্ৰেছ চৰকাৰৰ দিনত আমি ৰাস্তা বনোৱাৰ পৰা আদি কৰি পানী যোগান আঁচনি দিয়াৰ পৰা আদি কৰি কিছু কৰিছিলোঁ। অলপ থাকি যোৱা কামৰ ভিতৰত অন্যতম একমাত্ৰ এটাহে গুৰুত্বপূৰ্ণ কাম আছিল হস্পিটাল। তাকো বৰ্তমান বিজেপি নেতাধীন চৰকাৰখনে আজি কি বনাইছে, কেমেৰা চিটিৰ মধ্যে আবদ্ধ হৈছে, সকলোখিনি ৰাইজে দেখা পাইছে। আজি হস্পিটেল চুইডিতে পৰি গৈছে। নাংজান এই চাহ বাগানৰ ৰাইজে মই ধন্যবাদ জনাম। মোক আজিৰ পৰা 4 মাহমান আগত মাতিছিল, মই আহিছিলোঁ। আহি পেলাই লগে লগে MD লগে চেয়াৰমেন সকলোকে জনালোঁ যে বেয়া চিমেণ্ট বেয়া হেৰি দিছে, মোৰ কথা বিশ্বাস কৰিব নালাগে, নিজে আহক। MD মহোদয় নিজে আহিল, চেয়াৰমেন মহোদয় বৰা ডাঙৰীয়া নিজে আহিল, তেওঁ নিজে চালে আৰু তেওঁ চাই নিজে স্বীকাৰ কৰিছে কাম বেয়া হৈছে। ইঞ্জিনিয়াৰ আছিল, তাৰপিছতো কণ্ট্ৰেক্টৰ ইঞ্জিনিয়াৰক নিৰ্দেশনা দিয়াৰ পিছতো কোনোবাই টকা মাৰিছে নে কোনোবাই টকা খাইছে ইয়াত সাংসদ কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়াও কেইদিনমান আগত আহি গ'ল। আহি পেলাইও কি নিৰ্দেশনা দিলে নাজানো, কিন্তু এতিয়া চুইটিতে ৱাল পৰি গৈছে। এতিয়া কোনোবাই টকা লৈছে কণ্ট্ৰেক্টৰৰ পৰা সেইকাৰণে বেয়া কাম কৰিবলৈ সাহস কৰিছে, কোনোবাই হয়তো ইঞ্জিনিয়াৰৰ পৰা টকা লৈছে সেইকাৰণে ইঞ্জিনিয়াৰক গুৰুত্ব দিয়া নাই, কিবা এটাতো আছে, কি আছে মই নাজানো। কাম ভাল হ'ব লাগিব, ৰাইজৰ টকা কাৰো ব্যক্তিগত কাৰো টকা নহয়, এই ৰাইজৰ টকা সদব্যৱহাৰ হ'ব লাগিব।